Hello students, welcome back to Bymaths channel. আজি আমি যোৱাকালি হৈ যোৱা ডিস্ট্ৰিক্ট লেভেল ইন্টাৰনেল এক্সামিনেশন কমিটি কামৰূপৰ পৰা ক্লাছ 9 ৰ এনুৱেল এক্সাম সাবজেক্ট জেনাৰেল ম্যাথমেটিক্সৰ সমাধান কৰিম। ইয়াতে প্ৰথমে এ সেকশন আছে ক শাখা। ইয়াতে MCQ দিছে 20টা। সো আমি 20টা কোৱেশ্চন আলোচনা কৰিম। প্ৰথম কোৱেশ্চন দিয়া আছে শুদ্ধ উত্তৰটো বাছি উলিওৱা তলৰ কোনটো জোৰ সহমৌলিক নহয়। Which of the following is a pair of co-primes? So it শুদ্ধ আনসার হবো অপশন ডি। অপশন ডি হবো রাইট, কারণ ইয়াতে co-primeৰ কথা কৈছে সহমৌলিক, অর্থাৎ এনেকুৱা দুটা সংখ্যাৰ যাৰ উৎপাদক বা সাধাৰণ উৎপাদক 1 হয় তেনেকুৱা সংখ্যাক সহমৌলিক সংখ্যা বুলি কোৱা হয়। সো বাকি কেইটা চাবা, গোটেইকেইটাৰ সাধাৰণ উৎপাদক বেলেগ বেলেগ পাম, যেনেকৈ 21 আৰু 42 ৰ সাধাৰণ উৎপাদক আমি 21 পাম, 31 আৰু 93 ৰ সাধাৰণ উৎপাদক 31 আৰু 3 পাম। সো এনেকৈ 20 আৰু 25 ৰ সাধাৰণ উৎপাদক 5 পাম। সেই হিচাপে 24 আৰু 25 ৰ সাধাৰণ উৎপাদক একমাত্ৰ 1, সেইকাৰণে এইটো হ'ব সহমৌলিক। ঠিক আছে। নেক্সট কোৱেশ্চন নম্বৰ 2। ইয়াতে কৈছে যে এটা বস্তু 10% লাভৰ বিক্ৰী কৰা হ'ল। এটা বস্তু 10% লাভৰ বিক্ৰী কৰা হ'ল। An object is sold at a profit of 10%. The ratio of its cost price to sell price is. তাৰ কিনা দাম আৰু বেচা দামৰ অনুপাত হ'ব। চোৱা, যদি বস্তুটো 100 টকা কিনে তেতিয়াহ'লে বিক্ৰী কৰে কিমান 110 টকা। 10% লাভ মানে 10 টকা লাভত কৰা। তেতিয়া ইয়াৰ অনুপাত যেতিয়া ওলাম 0 0 কেনসেল কৰিলে 10:11 হৈ যায়। ঠিক আছে, এইটো হ'ব অপশন এ ৰাইট আনসাৰ। নেক্সট কোৱেশ্চন নম্বৰ 3 লৈ যাওঁ। কোৱেশ্চন নম্বৰ 3 ত কৈছে যে 1.15 bar is an integer, rational number, natural number নে irrational number, অর্থাৎ অখণ্ড সংখ্যা হয় নে পৰিমেয় নে স্বাভাৱিক নে অপৰিমেয়। সো 1.15 বার আছে। যেতিয়া আমি বার পাওঁ তাৰ মানে কি যে সংখ্যাটো পুনৰাবৃত্তি হৈ থাকিব, অৰ্থাৎ 5 বাৰে বাৰে আহি থাকিব। সো এনেকুৱা সংখ্যা যাৰ দশমিকৰ পিছৰ অংকবোৰ কি হৈ থাকে ৰিপিট হৈ থাকে, তেনেকুৱা সংখ্যাবোৰ কি হয় পৰিমেয় সংখ্যা হয়। সো এইটো হ'ব অপশন বি ৰাইট আনসাৰ। ঠিক আছে, ৰেশনাল নাম্বাৰ বা পৰিমেয় সংখ্যা, এইটো হ'ব শুদ্ধ উত্তৰ। নেক্সট কোৱেশ্চন নম্বৰ 4। দ্য কোএফিচিয়েন্ট অফ x square in 4 minus x square plus x cube is. অপশন এ 1, অপশন বি -1, অপশন সি 0, অপশন ডি 2। সো ইয়াতে কৈছে যে 4 minus x square plus x cube x square সহগ কি, বা x square সহগ কি হ'ব কোএফিচিয়েন্ট বা সহগ। সহগ মানে কি যে চলকৰ লগত যি মান পূৰণ হৈ থাকে। তো x স্কয়াৰৰ লগত -1 পূৰণ হৈ আছে, সেইকাৰণে আনসাৰটো কি হ'ব অপশন বি -1। ঠিক আছে। ইয়াৰ পৰৱৰ্তী কোৱেশ্চনলৈ আমি আগবাঢ়িছোঁ। ইয়াতে অৰ্থাৎ x + 1 এৰে x কিউব + 3x স্কয়াৰ + 3x + 1ক হৰণ কৰিলে ভাগ শেষ হ'ব। সো x + 1 এৰে কি কৰিব কৈছে, এই সমীকৰণটোক আমি হৰণ কৰিম। ঠিক আছে। সো যেতিয়া তুমি x + 1 এৰে হৰণ কৰিবা তাৰ মানে x ৰ মান আমি কি বহাব পাৰিম -1। ইয়াতে -1 বহাই চাবা x ৰ মান, তেতিয়া তোমালোকে 0 পাবা। ঠিক আছে। সো অপশন সি হ'ব ৰাইট আনসাৰ। নেক্সট কোৱেশ্চন নম্বৰ 6। ইয়াতে কৈছে যে x অক্ষৰ ওপৰত থকা সকলোবোৰ বিন্দুৰ কোটি হ'ল অৰ্ডিনেট অফ অল পইণ্টছ অন দ্য x এক্সিছ। সো অৰ্ডিনেট মানে কি জানিব লাগিব। y স্থানাংকৰ মানক আমি অৰ্ডিনেট বা কোটি বুলি কওঁ, আৰু x স্থানাংকৰ মানক আমি কি বুলি কওঁ ভুজ বুলি কওঁ। ইয়াতে কৈছে যে x অক্ষৰ ওপৰত থকা সকলোবোৰ বিন্দুৰ কোটি, অৰ্থাৎ y মান, x অক্ষৰ ওপৰত y মান কি হ'ব 0 হ'ব, হয়নে। অপশন এ হ'ব ৰাইট আনসাৰ। নেক্সট কোৱেশ্চন অফ দ্য ইকুৱেশ্যন x - twice y = 4। x - twice y = 4 সমীকৰণটোৰ সমাধান হ'ব অপশন এ 0,2, অপশন বি 2,0, অপশন সি 4,0 আৰু অপশন ডি 1,1। সো ইয়াতে তোমালোকে সমীকৰণটো বনাই চাবা যে x = 4 + 2y হ'ব, হয়নে। -2y টো এইফালে লৈ আহিবা, তেতিয়া +2y হ'ব। অৰ্থাৎ x = 4 + 2y হ'লে x ৰ মান যেতিয়া আমি 0 বহাম তেতিয়া তোমাৰ y ৰ মান 0 বহালে x ৰ মান কিমান হ'ব, x ৰ মান হ'ব 4 হ'ব, y ৰ মান 0 হ'ব। বাকি অপশনবিলাক মিলাই চাবা নিমিলে, গতিকে অপশন সি হ'ব ৰাইট আনসাৰ। ঠিক আছে, অপশন সি। কোৱেশ্চনলৈ আগবাঢ়িছোঁ যে এটা কোণ তাৰ সম্পূৰক কোণৰ সমান হ'লে কোণটো হ'ব। If an angle is equal to its supplement then the angle is.
এটা কোণ তাৰ সম্পূৰক কোণৰ সমান হ'লে কোণটো হ'ব কি কৈছে যে এটা কোণৰ সম্পূৰক কোণ এটা সম্পূৰক কোণ মানে কি যে দুটা কোণ এটাক আন্তৰ সম্পূৰক বুলি কোৱা হয় যেতিয়া কোণ দুটাৰ যোগফল বা সমষ্টি কিমান হয় 180 ডিগ্ৰী তেতিয়া হলে কৈছে সম্পূৰক কোণ দুটা সমান 180 সমানে 2 দি ভাগ কৰি দিয়া আনসার কিমান হ'ব অপশন বি 90 ডিগ্ৰী ঠিক আছে নেক্সট কোশ্চেন নাম্বার 9 ত্ৰিভুজৰ সমান বাহুৰ বিপৰীত কোণবোৰ এটা ত্ৰিভুজ যাৰ বাহুবোৰ সমান সেই বাহুবোৰৰ বিপৰীত কোণবোৰ কি হয় সমান হয় ঠিক আছে অপশন এ হ'ব ৰাইট নেক্সট কোশ্চেন নাম্বার 10 ইয়াতে কৈছে যে the parallelogram whose each angle is a right angle is called অর্থাৎ যদি এটা সামান্তৰিকৰ প্ৰতিটো কোণ সমকোণ তেন্তে ই এটা অপশন এ ৰম্বাস অপশন বি ট্ৰেপেজিয়াম অপশন সি স্কয়াৰ বা বৰ্গ অপশন ডি ৰেক্টেংগল বা আয়ত সো সামান্তৰিক কেতিয়া হয় যেতিয়া এজৰ বিপৰীত বাহু সমান আৰু সমান্তৰাল হয় তেতিয়া তাক কি বুলি কয় সামান্তৰিক বুলি কয় আৰু সেই সামান্তৰিকৰ কোণ যেতিয়া সমকোণ হ'ব তেতিয়া সেই সামান্তৰিকটো কি গঠন কৰিব এটা আয়ত গঠন কৰিব কোশ্চেন নাম্বার 9 ত কৈছে যে এটা চতুৰ্ভুজৰ তিনিটা কোণ ক্ৰমে 75 90 আৰু 75 ডিগ্ৰী তেন্তে চতুৰ্থ কোণটো হ'ব আমি জানোই যে চতুৰ্ভুজৰ চাৰিটা কোণৰ যোগফল কিমান 360 অৰ্থাৎ 360 ডিগ্ৰী তাৰে তিনিটা দিয়া আছে হেকেটা প্লাস কৰি 360 পৰা মাইনাস কৰিলে आंसर হ'ব 120 হয়নে 75 75 আৰু 90 প্লাস কৰিবা 360 পৰা হেখিনি মাইনাস কৰি দিবা 120 ওলাই যায় সো অপশন ডি হ'ব ৰাইট आंसर নেক্সট কোশ্চেন নাম্বার 12 ইয়াতে কৈছে যে if the base and height of a parallelogram are 8 cm and 6 cm respectively then its area will be সামান্তৰিক এটাৰ ভূমি আৰু উন্নতি ক্ৰমে 8 cm আৰু 6 cm হলে ইয়াৰ কালি হ'ব সো আমি সামান্তৰিকৰ কালিৰ সূত্ৰটো জানিয়ে যে সামান্তৰিকৰ কালিৰ সূত্ৰ কি হয় তো উন্নতি সো ইয়াতে ভূমি আছে 8 আৰু উন্নতি আছে 6 এখিনি পূৰণ কৰি দিয়া 8 6 গুণ 48 গতিকে অপশন সি হ'ব ৰাইট आंसर নেক্সট কোশ্চেন নাম্বার 13 the angle in a semicircle is 90 degree 60 degree 180 degree 45 degree সো semicircle বা অৰ্ধবৃত্ত যেটো হয় তাৰ সাইডত যিমান বিলাক কোণ অঙ্কন কৰিবা বৃত্তৰ সকলো কোণ কিমান হয় 90 ডিগ্ৰী হয় ঠিক আছে রাইট অ্যাঙ্গেল হয় সো অপশন এ হ'ব রাইট आंसर নেক্সট কোশ্চেন নাম্বার 14 সক্রিয় সামান্তরিক এটা সো cyclic parallelogram is option A square option B rectangle option C trapezium আৰু option D none of these অর্থাৎ সক্রিয় সামান্তরিক এটা বর্গ হয় আয়ত হয় ট্রেপেজিয়াম হয় নে এইবোৰ এটাও নহয় সো সক্রিয় সামান্তরিকৰ কথা কৈছে সক্রিয় চতুর্ভুজ আমি পাইছো সক্রিয় চতুর্ভুজ কি আছিল যে সক্রিয় চতুর্ভুজ এটা তোমাৰ বৃত্তৰ ওপৰত চাৰিটা বিন্দু থাকিলে সেই বিন্দু চাৰিটা মিলি সক্রিয় চতুর্ভুজ গঠন কৰে কিন্তু ইয়াতে সক্রিয় সামান্তরিকৰ কথা কৈছে গতিকে সামান্তরিক হ'বলৈ হলে ই কি হ'ব লাগিব বিপৰীত কোণবোৰ সমান আৰু বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল আৰু বিপৰীত কোণবোৰ সমান গতিকে সক্রিয় সামান্তরিক এটা ট্রেপেজিয়াম হ'ব নোৱাৰে ঠিক আছে সক্রিয় সামান্তরিক এটা ট্রেপেজিয়াম হ'ব নোৱাৰে বৰ্গ বা আয়ত হ'ব পাৰে তাৰ ভিতৰত আয়তটো এপ্ৰোপ্ৰিয়েট বুজি পালানে নেক্সট কোশ্চেন নাম্বার 15 ইয়াতে কৈছে যে ABCD এটা সক্রিয় চতুর্ভুজ যদি B কোণ 150 ডিগ্ৰী হয় তেন্তে D কোণ হ'ব ABCD is a cyclic quadrilateral if angle B is equal to 150 degree then D will be আমি জানো যে সক্রিয় চতুর্ভুজৰ বিপৰীত কোণবোৰৰ সমষ্টি কিমান হয় 180 ডিগ্ৰী গতিকে B আৰু D হল বিপৰীত কোণ গতিকে B যদি 150 হয় D হ'ব লাগিব 30 কাৰণ 150 ৰ লগত 30 প্লাস কৰিলে আমি 180 পাম গতিকে এটা হ'ব অপশন A বুজি পালানি স্টুডেন্টস সো এটা হ'ব অপশন A নেক্সট কোশ্চেন নাম্বার 16 ইয়াতে কৈছে যে এটা ত্ৰিভুজৰ বাহুকেইটাৰ মান ক্ৰমে 40 সেন্টিমিটাৰ 32 সেন্টিমিটাৰ আৰু 24 সেন্টিমিটাৰ হলে ইয়াৰ অৰ্ধ পৰিসীমা হ'ব the semi-perimeter of a triangle of sides 40 centimeter 32 centimeter and 24 centimeter so semi-perimeter বা অৰ্ধ পৰিসীমা কেনেকৈ আমি বাহিৰ কৰো যে আমি পাইছিলো s = a + b + c / 2 যত s আছিল সেমি পেৰিমিটাৰ আৰু abc আছিল বাহু তিনিটাৰ যোগ সো ইয়াতে তিনিটা বাহু প্লাস কৰি 2 এৰে হৰণ কৰিলে आंसर ওলাই যাব 48 সেন্টিমিটাৰ সো অপশন সি হ'ব ৰাইট आंसर নেক্সট কোশ্চেন নাম্বার 16 ইয়াতে কৈছে যে r ব্যাসাৰ্ধৰ অৰ্ধগোলকৰ মুঠ পৃষ্ঠকালি
দ্য টোটাল সারফেস এরিয়া অফ এ হেমিস্ফেয়ার উইথ রেডিয়াস r সো অর্ধগোলক যেতিয়া হয় তেতিয়া কি হয় তাৰ বক্ৰ পৃষ্ঠকালি হয় গোলকৰ পৃষ্ঠকালিৰ আধা গোলকৰ পৃষ্ঠকালি আছিলে 4 পাই r স্কয়ার গতিকে বক্ৰ পৃষ্ঠকালি হ'ব 2 পাই r স্কয়ার কিন্তু ইয়াতে মুঠ পৃষ্ঠকালিৰ কথা কৈছে গতিকে এটো হ'ব বৃত্ত ওপৰখিনিৰ কালি প্লাস কৰিলে 3 পাই r স্কয়ার হৈ যায় সো এটো হয় মুঠ পৃষ্ঠকালি ঠিক আছে নম্বৰ 18 ইয়াতে কৈছে যে এটা আয়তীয় ঘনকৰ দিক প্ৰস্থ আৰু উচ্চতা ক্ৰমে 10 সেন্টিমিটার 5 সেন্টিমিটার और 2 সেন্টিমিটার তেন্তে ইয়াৰ আয়তন হ'ব 17 সেন্টিমিটার কিউব 50 100 আৰু 160 সো আয়তীয় ঘনকৰ আয়তন আমি কি পাইছিলো যে দিক পূৰণ প্ৰস্থ পূৰণ উচ্চতা অৰ্থাৎ LBH সো L ৰ মান 10 B ৰ মান 5 H ৰ মান 2 হলে এইখিনি মাল্টিপ্লাই কৰিলে आंसर ওলাই যাব 100 সেন্টিমিটার কিউব ঠিক আছে অপশন সি হ'ব রাইট आंसर অপশন সি ইজ দা রাইট आंसर নেক্সট কোশ্চেন the class mark of the class 90 to 120 is option A 90 option B 105 option C 115 option D 120 so 90 আৰু 120 শ্ৰেণীটোৰ শ্ৰেণী মাধ্যমান কেনেকৈ নিৰ্ণয় কৰা হয় যে শ্ৰেণী অন্তৰাল দুটা প্লাস কৰি 2 এৰে হৰণ কৰিলেই আমি শ্ৰেণী অন্তৰাল পাই যাওঁ সো 90 আৰু 120 প্লাস কৰিলে কিমান হয় যে 210 হৈ যায় হয়নে আৰু ইয়াক 2 এৰে হৰণ কৰিলে 105 হ'ব অৰ্থাৎ অপশন বি হ'ব ৰাইট आंसर নেক্সট কোশ্চেন নাম্বাৰ 20 ইয়াতে কৈছে যে ইন এ ক্ৰিকেট মেচ এ ব্যাটসম্যান hits a boundary 6 times out of 30 balls she plays the probability that she did not hit a boundary is অৰ্থাৎ এখন ক্ৰিকেট খেলত এগৰাকী মহিলা ক্ৰিকেটাৰে 30টা বলৰ ভিতৰত 6টা বাউণ্ডাৰী কোবাই তেও বাউণ্ডাৰী নকুবোৱাৰ সম্ভাৱিতা হ'ল সোৱা 30টাৰ ভিতৰত 6টা বাউণ্ডাৰী কোবাইছে তেতিয়াহলে বাউণ্ডাৰী কেইটা কোবোৱা নাই 30 ৰ পৰা 6 মাইনাস কৰিলে आंसर ওলাই যাব হয়নে 30 ৰ পৰা 6 মাইনাস কৰিলে কিমান হ'ব 24 অৰ্থাৎ 24টা বাউণ্ডাৰী নকুবোৱা বলৰ সংখ্যা আৰু মুঠ বলৰ সংখ্যা কিমান 30 গতিকে তলত আহিব 30 ওপৰত হ'ব কি 24 ডিভাইডেড বাই 30 আমি যদি কাটাকাটি কৰো তেতিয়া হলে কিমান হ'ব 24 আৰু 30 আমি 6 এৰে কাটিব পাৰিম 4 6 গুণ 24 গতিকে ওপৰত হ'ব 4 আৰু তলত হ'ব 5 6 গুণ 30 অৰ্থাৎ তলত হ'ব 5 4/5 ইজ দা ৰাইট आंसर ঠিক আছে সেখিনি আছিল MCQ ইয়াৰ পিছৰ আমি বি শাখা অৰ্থাৎ ভি আছে খিনি সলিউশন কৰিম ভেৰি শৰ্ট টাইপ आंसर